আমাৰ পৰিয়ালৰ এটা শ্লোগান বুলি ক'ব লাগিব, ভগৱানে যি কৰে যেনেকৈ কৰে ভালৰ কাৰণে কৰে। যদি বেয়া কিবা কৰিছে তেনেহ'লেও ভালৰ কাৰণে কৰিছে, যদি ভাল কৰিছে তেনেহ'লেও ভালেই কৰিছে। তেনেকৈ আগবাঢ়ি আহি আছোঁ আৰু আজি এই শুভ দিনটোত তেখেতৰ আশীৰ্বাদৰ বহুত বেছি প্ৰয়োজন। অকল আমাৰ বাবেই নহয়, অসমৰ ক্রিয়েটিভ মহিলাসকলৰ কাৰণে আজি এটা খুবেই বেছি ভাল দিন বুলি ক'ব লাগিব। মুঠতে ডাঙৰ কিবা এটা পাবলৈ গৈ আছে সকলোৱে। গতিকে ভিডিঅ'টো সম্পূৰ্ণ চাওক, ডিটেইলছত জানক আৰু সুযোগটো সকলোৱে ল'ব বুলি আশা কৰিছোঁ। গুড মৰ্ণিং এভৰিওৱান। আজি দিনটো আচলতে আমাৰ সকলোৰে কাৰণে, আমাৰ পৰিয়ালটোৰ কাৰণে বহুত বেছি বিশেষ হয়। মানে বহুত আগৰ পৰা এটা সপোন আজি পূৰ হ'বলৈ গৈ আছে। যদি আপোনালোকে আশীৰ্বাদ কৰে তেতিয়াহে সম্ভৱ হ'ব বাৰু। কালি মই এটা ভিডিঅ'ত কৈছিলোঁ সেইটো কথা, কিবা এটা আহি আছে আপোনালোকৰ কাৰণে। চ' আজি সেই বিশেষ দিনটো আহি পালেহি। কি ক'বা? মই বহুত দিনৰ পৰা ভাবি আছিলোঁ কেতিয়া কৰিম কেতিয়া কৰিম, কিন্তু আমাৰ কেইটামান কাম বাকী আছিলে। মানে মোৰ কৰিবলগীয়া অলপমান কাম বাকী আছিলে। মানে এখেতে বহুত কষ্ট কৰিছে, সেইটোতো একেবাৰে সঁচা কথা। মোৰ অলপমান কাম বাকী আছিলেগে, সেইকাৰণে অলপমান দেৰি কৰি গৈ থাকিলোঁ। এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ আজি দিনটোত। অলপ পাছতে আপোনালোকে গম পাব, গোটেইখিনি একদম ডিটেইলছত আপোনালোকক দেখাই দিম, কৈ দিম। বহুত বেছি ভাল দিন হয় আজি। প্লেনিঙো আছে আমাৰ অকণমান, মানে ভগৱানৰ আশীৰ্বাদ ল'বলৈ আমি ঢেকীয়াখোৱা আৰু মইনা পৰিয়ালে যাম বুলি ভাবিছোঁ। চাই থাকিব ভিডিঅ'টো। বৈষ্ণৱ অলৰেডি বাৰু স্কুললৈ গ'ল, স্কুলৰ পৰা অহাৰ পিছতহে আমি যাবলৈ পাম। প্লিজ ভিডিঅ'টো কণ্টিনিউ চাব। সকলো মহিলাৰে আজিৰ এই আমাৰ পদক্ষেপটোত সুবিধা হ'ব, সুযোগ হ'ব আৰু এটা উপাৰ্জনৰ পথ বাছি মানে বিচাৰি পাব বুলি মই আশা কৰিছোঁ। চ' ফাইনেলি মেইন কথাটোলৈ আহিছে এতিয়া। বিশেষ কথা, বিশেষ ডাঙৰ কাম, ডাঙৰ কিবা এটা বুলি কৈ আছোঁ। মেইন কথাটো হৈছে আমাৰ বহুত দিনৰ আশা এটা আছিলে যে আমাৰ মানে এটা নিজাকৈ ৱেবছাইট হওক, যিটো ৱেবছাইটত মই অকল নিজৰ বুলি নহয় আৰু বহুজনৰে যাতে কামবিলাক ভাল, কিছুমান ক্ৰিয়েটিভিটি আচলতে দেখাবলৈ এনেকুৱা এটা প্লেটফৰ্ম বনাম, এনেকুৱা ধৰণৰ সপোন এটা আছিলে। আৰু আপোনালোকৰ আশীৰ্বাদত, ভগৱানৰ কৃপাত আজি সেই দিনটো আহি গ'ল। ডিভিছ ক্ৰিয়েশ্যন লঞ্চিং কৰা আজি এক বছৰো হোৱা নাই, কিন্তু ভাবিছিলোঁ এক বছৰ যিদিনা হ'ব সেইদিনাখনি লঞ্চ কৰিম বুলি। আৰু ভাল কথাটো এইটোৱে যে সেইদিনলৈ বাট চাব লগা নহ'ল। আমাৰ নৱেম্বৰ মানতহে আমাৰ এক বছৰ হ'ব। 4 মাহমানৰ ভিতৰত আমাৰ ৱেবছাইটৰ কাম কমপ্লিট হৈ গ'ল, গোটেইখিনি বস্তু কমপ্লিট হৈ গ'ল। গতিকে আপোনালোকক আজি দেখাবলৈ পাই ভাল লাগিছে। এতিয়া আৰু চিন্তা নাই, সকলোবিলাক শিকিব পাৰিব আমাৰ DVS একাডেমিত অনলাইনত, মানে ঘৰতে বহি। নট অনলি ৰেজিন, আৰু বহুতো বস্তু কৈ আছোঁ কথাটো। এতিয়ালৈকে কি ক'বা? বৰ্তমান সময়ত যিহেতু অনলাইন ই লাৰ্ণিং যিটো বৰ্তমান ই লাৰ্ণিংটো মানে বহুত সুবিধাজনক হৈছে। মানে এতিয়া ধৰি লওক ৰেজিন আৰ্টেই হওক, লাগিলে বেলেগ কিছুমান আৰ্টেই হওক, আমাৰ অসমত সেইবিলাক শিকিব পৰা ইমান সুবিধা নাই। আৰু থাকি মেলি শিকিবৰ কাৰণেও ধৰি লওক কিছুমান কাম কৰা ৱৰ্কিং ৱমেন থাকে, চাকৰি কৰা মানুহ থাকে, তেওঁলোকে আহি 7 দিন 8 দিন ইয়াত থাকি পিনে শিকিবহি নোৱাৰে। সেইটো কাৰণে বহুতে আমাক কৈ থাকে যে অনলাইনত আপোনালোকে শিকাওক, আৰু আমিও সেইটো কথা চিন্তা কৰি পিনে এতিয়া অনলাইন এটা ৱেবছাইট আমি বনাইছোঁ। ৱেবছাইটটোৰ জৰিয়তে অকল ৰেজিন আৰ্টে নহয়, ফেশ্বন ডিজাইনিং, মেকআপ, তাৰপিছত কেক মেকিং, মই ডাইৰেক্ট দেখাই দিবলৈ বিচাৰিছোঁ। ছাৰপ্ৰাইজ, এইটো হৈছে আমাৰ ৱেবছাইটটো যিটোত আপোনালোকে শিকিবলৈ পাব। প্ৰথম এনেকুৱাকে দেখিব, প্ৰথমৰ পৰা দেখাইছোঁ আপোনালোকক কেনেকে টাইপ কৰিব। প্ৰথমতে আপোনালোকে গুগলত যাব, সার্চ কৰিব লাগিব dvsacademy.com নালাগে, DVS একাডেমি মাইলে হ'ব। ডাইৰেক্ট DVS একাডেমি মাইলে হ'ব বুলি কৈছে। DVS একাডেমি মাইলে তাৰ পাছত গৈ তললৈ যাব, এইটো যে দেখিছে এইটোৱে হৈছে আমাৰ ৱেবছাইটটো। মোৰ লগটো দেখিব তাতে, এই লগটো দেখাৰ লগে লগে আপোনালোকে ক্লিক কৰি দিব। মানে মোৰ একাউণ্টটো অপেন হৈ আছে, সেইকাৰণে লগ আউট কৰি লৈছোঁ। প্ৰথমতে লগ আউট কৰাৰ পিছত এই ভিডিঅ'টো আহে। মহান উদ্দেশ্য, আমাৰ অসমৰ গাঁৱে ভূঞে এনেকুৱা বহুতো মহিলা আছে যি নিজে স্বাৱলম্বী হৈ কিবা এটা কৰি দেখাবলৈ সুযোগ বিচাৰি আছে। সেয়া লাগিলে কিবা শিকাই হওক নহ'লে শিকোৱাই হওক, আমাৰ DVS একাডেমীয়ে এনেকুৱা এটা অনলাইন প্লেটফৰ্ম সকলোকে দিবলৈ বিচাৰি আছে, যাৰ জৰিয়তে আপোনালোকে বিভিন্ন ধৰণৰ পিছৰখিনি মই কৈ দিওঁ। একেজনী মানুহে যেতিয়া
পিছৰখিনি আপোনালোকে ডাইৰেক্ট ৱেবসাইটত যাব তাতে টাইপ কৰিব ডেসক্রিপশন আৰু ফেসবুকৰ কমেন্টত ইয়াৰ লিংক আছে আপোনালোকে যাব বা লিংকত নগলো ডাইৰেক্ট আপুনি যাব ইনষ্টাগ্ৰাম আৰু ফেসবুকৰ বায়োটো থাকিব ইনষ্টাগ্ৰাম আৰু ফেসবুকৰ যেটো বায়ো হয় মানে বায়োডাটা যেটো থাকে তাতে আপোনালোকে পাই যাব লিংকটো ক্লিক কৰিব আৰু গৈ তাতে সাব অকমান টাইম স্পেন্ড কৰিব আসলে আমাৰ ৱেবসাইটটো এনেকুৱা ধৰণৰ হ'ব মই দেখাই দিছো ইয়াত আপোনালোকে বিভিন্ন ধৰণৰ কোর্স শিকিবলৈ পাব তাকো একেবাৰে কম মূল্যত সকলোৱে শিকিব পৰাকে একদম এফোর্ডেবল প্ৰাইজত আমাৰ ৱেবসাইটটোৰ কোর্সবিলাক দিয়া হৈছে আপোনালোকে এটা কথা কৈ দিছো আমাৰ অফলাইন ক্লাছ যেটো অফলাইন ক্লাছটো চলি থাকিব হেতু কমপ্লিটলি বন্ধ নহয় বৰ্তমান সময়ত আমি ফোকাস কৰিছো অনলাইনত বিশেষকৈ অফলাইনত কিছুমানে এতিয়া অনলাইনত বুজি নাপাব পাৰে বা বুজি নাপাওঁ বুলি কয় তেওঁলোকৰ কাৰণে আমাৰ ডিভিএছ একাডেমীৰ অফলাইন যি শিকাৰ প্ৰচেষ্টা সেইটোতো অব্যাহত থাকিব এয়া কি কি শিকিবলৈ পাব মই অকণমান দেখাই দিছো রেজিন ফটো ফ্রেম মেকিং উইথ বেসিক নলেজ উইথ পিকারসন একদম ফটো ফ্রেম মেকিংৰ পৰা কি ফটো শ্যুট কেনেকৈ কৰিব পাৰি সেইটোলৈকে গোটেইখিনি থাকিব আৰু সেই কোর্সটো আহি আছে আপোনালোকৰ কাৰণে জুমৰ জৰিয়তে হ'ব না জুম মিটিঙত হ'ব পিছৰ ৰেকৰ্ডিং রেকর্ডিং ক্লাস আসলে ওয়েবসাইটে পাব ওয়েবসাইটটো হেতু কারণে বনুয়া হয়েছে যাতে আপনাদেরকে লাইফ টাইমৰ কারণে আপনাদের হেতু সার্ভিস পাব যে যিখিনি শিকিছিলে পয়সা দি যিখিনি শিকিছিলে লাইফ টাইমৰ কারণে আপনি পাহৰিলে নহয় আকৌ চাব পাৰিব কেনেকে হব কেনেকে পয়সাটো দিব আমাৰ অটোমেটিক প্ৰচেছ হয় ওয়েবসাইটটো কেনেকে এনরোলমেন্ট কৰিব হেতু দেখাই দিছো পাছৰ যিখিনি কোর্স থাকিব সেইখিনি পাছৰ সেইখিনি কথা অলপ পাছত মই ভালকে কম প্ৰথমতে আপোনালোকে গল ডিভিএছ একাডেমি মাৰিব মৰাৰ লগে লগে ৱেবসাইটটো আহি যাব ৱেবসাইটটো আহি গল যিসকলে ৰেজিষ্টাৰ কৰা নাই তেওঁলোকে আগে ৰেজিষ্টাৰ কৰি ল'ব লাগিব লগইনটো কেনেকে প্ৰথমতে উলালে হেতু দেখাই দিয়া প্ৰথম এনেকে ইয়াতে লগইনটো থাকিব হে তাতে লগইনটো থাকিব লগইনত যোৱাৰ লগে লগে যিসকলে লগইন আগতে ৰেজিষ্টাৰ কৰি থৈছে তেওঁলোকে ডাইৰেক্ট গুগলৰ জৰিয়তে লগইন কৰিব পাৰিব যিসকলে লগইন কৰা নাই তেওঁলোকে প্ৰথম ৰেজিষ্টাৰ না কৰিব ৰেজিষ্টাৰ কৰা না কৰোঁতে ফাৰ্ষ্ট নেম লাষ্ট নেম ইউজাৰ নেম ইমেইল আইডি পাছৱৰ্ড এইখিনি দিও ৰেজিষ্টাৰ কৰিব পাৰিব নহ'লে ডাইৰেক্ট গুগলত গৈ ৰেজিষ্টাৰ কৰিব পাৰিব যদি আপোনালোকে এইবোৰ দিবলৈ টান পায় নাম চাম লিখিবলৈ বেয়া পায় তেতিয়া ডাইৰেক্ট গুগলত গৈ ৰেজিষ্টাৰ কৰিব পাৰিব গুগলত কেনেকৈ কৰে কণ্টিনিউ গুগল বুলি কৈ আপোনালোকে ইয়াত এটা ইয়াত ইমেইল আইডিটো আহি যাব এইটো মাই আইডিটো এইটো দি দিলে ৰেজিষ্টাৰ হৈ যাব তাৰপৰা ৰেজিষ্টাৰ কৰাৰ পিছত যেতিয়া এইটো কাৰ্ড কৰিব এই ইয়াত এই চিম্বলটো আহি যাব কাৰ্ডৰ চিম্বলটো এইটো টিপাৰ লগে লগে এই কোর্সটো মানে কোনটো কোর্স আহি লৈছে সেইটো আহিব তাৰপৰা এইটো চেক আউট হ'ব তাৰপৰা চেক আউট হৈ পিনে ইয়াত আকৌ নাম চামবিলাক দিবলৈ দিব নিজৰ নাম চাম দি তাৰপৰা পে' বাই ৰজাৰ পে' এইটো আহিব ৰেজৰ পে' তাৰপৰা প্লেচ অৰ্ডাৰ বুলি টিপাৰ লগে লগে অট'মেটিক গুগল পে'ত আহি যাব গুগল পে'ত যোৱাৰ লগে লগে ইয়াৰ পৰা একদম গুগল পে'টো খোল খাই যাব নহলে কিবা যদি কনফিউজ থাকে একদম কাষতে আছে হোৱাটছআপৰ বুটামটো ইয়াতে আপোনালোকে ৱেবসাইটটো খোলাৰ লগে লগে হোৱাটছআপটো টিপাৰ লগে লগে আপোনালোকে হোৱাটছআপত অট'মেটিকেলি আহিব হেল্ল' বুলি আহিব চেণ্ড কৰি দিলে মোৰ ওচৰত হেল্ল'টো পাই যাবহি হেল্ল'টো কাটি আপোনালোকে নিজৰ ইচ্ছামতে কিটো জানিবলৈ তাৰপাছতে আৰু আপোনালোকে হোৱাটছআপত গোটেইখিনি আপডেট পাই থাকিব কি কি মেটেৰিয়েল লাগিব যদি আপোনালোকে মোৰ লগত সমানে সমানে বনাম বুলি ভাবিছে তেনেহ'লে আমি লিষ্টখন দি দিম পইচা দিয়াৰ পিছত সেই লিষ্টখনৰ মতে আপোনালোকে বস্তুখিনি অৰ্ডাৰ কৰিব আনিব পাৰিব নহ'লে বা একো নাই উইদাউট মেটেৰিয়েল কোনো ধৰণৰ মেটেৰিয়েল নাথাকিলেও আপোনালোকে ক্লাছটো কৰিব পাৰিব বোলে ক্লাছটো কৰাৰ পাছত তাৰপিছত অৰ্ডাৰ কৰিব আৰু ভিডিঅ'টোতো থাকিব পাহৰি গ'লো এইটো মানে ৰেকৰ্ডিং ভিডিঅ'খিনিৰ কাৰণে এনৰোলমেণ্টটো কৰি থ'লে পিছত আপোনালোকে লাইফ টাইমৰ কাৰণে ৰেকৰ্ডিং ভিডিঅ'টো চাই থাকিব পাৰিব আৰু সেইটো কথা আৰু আমাৰ নেক্সট ক্লাছ মানে মেইন ক্লাছ যিটো বেচিকটো একেবাৰে কমপ্লিট বেচিক নলেজৰ পৰা পিগমেণ্ট নলেজৰ পৰা আদি কৰি গোটেইখিনি ৰেজিন কি হয় কেনেকুৱা হয় কি কি প্ৰকাৰৰ থাকে কোনটো বস্তু কি হয় সেই গোটেইখিনি বস্তু জানিবলৈ হ'লে এই কোৰ্চটো আপোনালোকৰ মেণ্ডেটৰী বুলি ক'ব লাগিব তলত মই লিখিও দিছোঁ চাগে ক'ৰবাত গতিকে এই কোৰ্চটোৱে চবতকৈ হাই ফিজ হয় বাকীখিনিৰ পৰা 300-499 টকাৰ পৰা 99 টকাৰ পৰা আমাৰ ক্লাছসমূহ ষ্টাৰ্ট হ'ব বাকী আছে সেই কোৰ্চখিনি আমি এড কৰি আছোঁ আৰু কি ক'ম বুলি ভাবিছিলোঁ আৰু এই কোৰ্চটো আপোনালোকে যিসকলে ৰেজিন মোৰ ওচৰত শিকিম বুলি ভাবিছিলোঁ নহয়
প্লিজ প্রথমতে এই কোর্সটো কৰি লওক, তার পাছত লাহে লাহে বাকি কোর্সখিনি আহি যাব। ক্লক মেকিং বা বেলেগ কিবা মেকিং হেবলাকতো একেবারে কম দামত শিকিব পাৰিব আপোনালোকে, কিন্তু প্রপার বেসিকটোত মানে যিখিনি মই লেকচার দিম নহয় দুঘণ্টামান, সেই লেকচারখিনি আপোনালোকে এই কোর্সটোতহে পাব। মেইনলি গম পাইছেনে, প্লিজ এটো এনরোলমেন্ট কৰি লওক এতিয়াই জলদি জলদি। আর এটা কথাও কৈ দিছো, প্রাইসসমূহ প্রতিদিনে একে থাকিব বুলি মই হেতু কব নোৱাৰো, হয় না? লাহে লাহে প্রাইসটো আসলে কমপ্লিট এতিয়া হেৰি কৰিছো, ওয়েবসাইট লঞ্চিং কৰিছো, প্রাইসটো এনেকে আছে। আকৌ দুদিনৰ পিছত তিনদিনৰ পিছত যেনেকে এমাজন ফ্লিপকার্টৰ প্রাইসবিলাক বাহি আপ ডাউন হৈ থাকে যে, তেনেকে আমাৰ কিছুমান অফাৰো থাকিব মাজে মাজে। বৰ্তমান এইটো সময়ত অফাৰ বুলি ভাবিব পাৰে আপোনালোকে, যাওক এনৰোলমেণ্ট কৰক এতিয়াই। আৰু ৰাতিলৈকে আপোনালোকে, এতিয়া যদি এনৰোলমেণ্ট কৰে নহয় ৰাতিলৈকে আপোনালোকে হোৱাটছএপ গ্ৰুপত এড হৈ যাব। আৰু 20 তাৰিখলৈকে ওয়েট কৰিব, মেটেৰিয়েল লিষ্ট পাব, আমি হোৱাটছএপত একেবাৰে ফেমিলি নিচিনা কথা পাতিম। তো এই লিষ্টটো আজি এনৰোলমেণ্ট কৰাখিনি কাইলৈ দি দিব পৰা, কাইলৈ দি দিব পৰা যাব তেওঁলোকে নিজে হেৰি কৰিব কাৰণে। বাকী আমাৰ বাকী কোর্সখিনিও ঠিক তেনেকুৱা ধৰণে। আৰু এয়া দেখিছে আপোনালোকে বাকি কোর্স, ইয়াতে ফেশন ডিজাইনিংও শিকিব পাৰিব, মেকআপ শিকিব পাৰিব। তললৈকে চাওঁ আৰু চাওঁ, হেণ্ড এম্ব্ৰইডাৰী তললে উঠাই নিয়া, হেণ্ড এম্ব্ৰইডাৰী কোর্স কৰিব পাৰিব 500 টকা। এনেকে ফেচলেছ এইটো জোন 199ত শিকিবলৈ পাব। জিঅ' অৰ্ডাৰত আপোনালোকে শিকিব পাৰে, জিঅ' অৰ্ডাৰ বহুত বেছি ইম্পৰ্টেণ্ট আছে এখন ঘৰৰ কাৰণে। সেই গোটেই নলেজখিনি আপোনালোকে 500 টকাতে শিকিবলৈ পাব। আৰু বহুত আছে কিবা কিবি বস্তু, আৰু জুৱেলাৰী মেকিং, 3D ফ্লাৱাৰ মেকিং শিকিবলৈ পাব। এনেকুৱা ধৰণৰ 3D ফ্লাৱাৰ মেকিং আপোনালোকে 300 টকাত শিকিবলৈ বৰ্তমান পাব দেই, মই পিছত কেতিয়া পাব নাজানো। এইবিলাক হৈছে আপকামিং কোৰ্চ হয়, এতিয়া যদি এনৰোলমেণ্ট কৰি থৈ দিয়া নহয় আপোনালোকক ডেট আপডেটখিনি দি দিয়া হ'ব কোন তাৰিখে আচলতে ক্লাছটো আছে। কিন্তু আমাৰ বৰ্তমান সময়ত ফিক্স হৈ থকা ক্লাছটো হৈছে অহা 20 ছেপ্টেম্বৰ 2021-22 চাৰিদিনীয়া হ'ব আমাৰ প্ৰথম কোৰ্চটো, যিটো 1999 টকাৰ যিটো কোৰ্চ হয়। সেই চাৰিদিনীয়া কোৰ্চটো ফিক্স হৈ আছে 20 তাৰিখে, 21 তাৰিখে, 22 তাৰিখে, এই গোটেই সন্ধিয়া 6 বজাৰ পৰা 8 বজালৈকে হ'ব, দুঘণ্টা 4 দিন হ'ব। আৰু কোনোবাই বোলে লাইভ ক্লাছটো এটেণ্ড নকৰিলে তেনেহ'লে অবভিয়াছলি ৰেকৰ্ডিংটো পাব, ইমান চিন্তা কৰিব নালাগে। প্ৰশ্নবিলাক সুধিব পাৰিব, কিবা কিবি ডাউট বহুত থাকে আচলতে ৰেজিনৰ ক্ষেত্ৰত। আৰু এতিয়া আহিছোঁ ইনষ্ট্ৰাক্টৰৰ কথাটোলৈ, তোমাৰ দেখিছা নেকি? এতিয়া আহিছোঁ ইনষ্ট্ৰাক্টৰৰ কথাটোলৈ। মানে কি হয়, অকল মোৰ কাৰণে আমাৰ ৱেবছাইটটো বনোৱা নাই, আমাৰ অকল ৰেজিন আৰ্টৰ কাৰণে ৱেবছাইটটো বনোৱা নাই। মই প্ৰফেচনেলি ৰেজিন আৰ্টিষ্ট হয়, বাকীখিনি ক্ষেত্ৰত মই চবকে চব বস্তু দখল দিবলৈ নাযাওঁ। গতিকে সেই বস্তুখিনি বহুতৰে ইণ্টাৰেষ্ট থাকিব পাৰে, কিন্তু এটা প্লেটফৰ্ম নাপায় আচলতে শিকিবৰ কাৰণে। গতিকে সেই প্লেটফৰ্মটো আমাৰ DVS একাডেমিত দিম বুলি ভাবিছোঁ। এতিয়া যিখিনি দেখিছে যে হেণ্ড এম্ব্ৰইডাৰীৰ কাৰণে বহুতে আচলতে অলৰেডি ৰেজিষ্টাৰ কৰিছে এজ এ ইনষ্ট্ৰাক্টৰ, আমি তেওঁলোকৰ কাম চাই তেওঁলোকক ইনষ্ট্ৰাক্টৰ নিয়োগ কৰিছোঁ। ইয়াত অলৰেডি আছে এইখিনি থকাৰ উপৰিও আপোনালোকৰ ভিতৰত, এতিয়া মই কৈ দিছোঁ, যদি এনেকুৱা ধৰণৰ প্ৰতিভা আছে, যিটো প্ৰতিভা আপোনালোকে বিকাশ বহুত জানে বুলি বহুতে কয় কিন্তু বিকাশ কৰিবলৈ এটা প্লেটফৰ্ম পোৱা নাই, সেই প্লেটফৰ্মটোৰ কাৰণে যদি বিচাৰে আপোনালোকে আমাৰ DVS একাডেমিত জইন কৰিব পাৰে। যদি ইনষ্ট্ৰাক্টৰ হিচাপে আপোনালোকে নিয়োগ কৰিব বিচাৰিছে, ফোন কৰিলে বেছি ভাল পাওঁ। ৱেবছাইটতো তলত নাম্বাৰ আছে বাৰু কল কৰিবৰ কাৰণে। মই এক্সাম্পল এটা দি দিছোঁ, পুতলা বনোৱা, গতিকে তেওঁলোকৰ কাৰণেও এইটো এটা প্লেটফৰ্ম। আপোনালোকে 10 জনক শিকাওক, নিজেও উপাৰ্জন কৰক, বেলেগকো উপাৰ্জনৰ পথ এটা বাছি দিয়ক। আমাৰ বেলেগৰ পৰা যেতিয়া বস্তুখিনি, পুতলাবিলাক যদি বেলেগৰ পৰা অহাতকৈ আমাৰ ইয়াৰে বস্তু ইয়াতে ইস্তেমাল হওক নেকি, বাহিৰলৈ পঠাও আমি, সেইটো আমি ভাবিব লাগিব। অধিক ডিটেইলছ জানিবলৈ হ'লে আপোনালোকে, মই কৈছোঁ, 7765269 এই নাম্বাৰটোত কণ্টেক্ট কৰিব। আৰু কোনোবাই যদি এনৰোলমেণ্ট কৰিব পৰা নাই 20 তাৰিখলৈ, যিহেতু বহুত বেছি দিন নাই, পটাপট কৰিলেহে হ'ব, আমি শিকাই দিম এনৰোলমেণ্ট কেনেকৈ কৰিব লাগে। নহ'লে হোৱাটছএপ কৰি থৈ দিব পাৰে, আমি ৰাতিলৈ গোটেইখিনি মেছেজৰ ৰিপ্লাই দিওঁ, খালি লগে লগে ৰিপ্লাই নিদিব পাৰোঁ, বেয়া নাপাব প্লিজ। আৰু বহুত বস্তু আছে ইয়াতে এড কৰিবলগীয়া, কিছুমান ব্লগ থাকিব, কিছুমান আৰ্টিকলছ থাকিব যাৰ পৰা আপোনালোকে বহুত নলেজ পাব পাৰিব, ফ্ৰী আৰ্টিকল থাকিব কিছুমান, এইটো অকল পইচা দিলেহে পাব এনেকুৱা ধৰণৰ নহয়। মুঠতে এতিয়া আপোনালোকে, বহুতে যিসকলে কৈ আছিলে যে বাৰ ওচৰত শিকিমগে বা আমাৰ ওচৰলৈ আহিব লাগিব, তেনেহ'লে এতিয়াতো চিন্তা নাই, লগালগ ছিট বুকিং কৰক ইমান কম দামতে। যিটো ফিজ আপোনালোকে 3000, যিটো একাডেমিক কোৰ্চ যিটো 7000 হয়, সেইটো কোৰ্চ এতিয়া বৰ্তমান আপোনালোকে ৱেবছাইটতে পাই গৈছে। বাকী যি কি নহওক, বহুত বেছি মনটো ভাল লাগিছে আজি, গতিকে অনলাইন ক্লাছ ষ্টাৰ্ট হৈ গ'ল। তেনেহ'লে অহা 20 তাৰিখ 2021-22 4 দিন হ'ব অনলাইন ক্লাছ ফটো ফ্ৰেম মেকিঙৰ, 1999 টকা মাত্ৰ ইয়াৰ ফিজ। যোগাযোগ কৰক, এনৰোলমেণ্ট কৰক ৱেবছাইটত DVSacademy.com।